জগতৰ ঈশ্বৰ হৰি এই অধমৰ সকলো কৰিব পৰীক্ষণ সেই মতো গণ পেটে বতা খবা উচ্চে দণ্ডই কৰিছেলা মই সেই একে চালনাৰে নেইছিল আমি নেইছে কর্তব্য আজি মই এই যিডোখৰ একশক্তি আছে জানো মোৰ সমকক্ষ যাৰ ভয়তে কম্পিত অৱস্থা চৰাচৰ এই খাল বৰদনৰ মহিৰঞ্জিত আপোনাৰ প্ৰতিদ্বন্দ্বী যুদ্ধ নাই এই জগতৰ আনন্দিত আদমন্ত যদিও যুদ্ধ ইন্দ্ৰ হব ৩১ কোটি দেৱতাই কৰিলে পলায়ন গোপনে আক্ৰমণ কৰিব পাৰে আমাৰ ৰাজ্য প্ৰতিষ্ঠি ৰাখিব ৰাজ্যৰ সৌভাগ্য চিন্তা শক্তি এই দেৱতাৰ এনে কোনো শক্তি নাই যি শক্তিত বলিয়াৰ আক্ৰমণ কৰিব আজি আমাৰ ভয়তে বনে বনে শুনিছে দৈত্যবতী জয় হওক আপোনাৰ আগমন কৃতাৰ্থ কৰিলেই অসম দেৱৰী আচম্বিত আপোনাৰ আগমনৰ উদ্দেশ্য ভাবিলো দৈত্যবতী নতুন নগৰখনত এবাৰ মই পদাৰ্পণ কৰি যাওঁ দেৱৰী মোৰ ভয়ত পলায়ন কৰি এই স্বাৰ্থপৰ দেৱতা সমাজে কতোপাৰো আশ্ৰয় কৰিছে গ্ৰহণ দৈত্যবতী দেৱৰী শুনা তেন্তে কওঁ হবি তোমাৰ হাতত পৰাজিত আৰু লাঞ্ছিত হৈ দেৱগণে তাৰকাত গৈ যদুপতি কৃষ্ণ সহায় ভিক্ষা আৰু যদুপতিয়েও তেওঁ তোমাৰ হাতৰ পৰা ৰক্ষা কৰা তাক প্ৰদান কৰিলে দেৱৰীকে এই গোৱালৰ নন্দন কৃষ্ণ কৰিছে দেৱতা দেৱৰীক বাৰু আপুনিয়ে কওকচোন
ইৰকৰ শ্ৰেষ্ঠ বীৰ এই সৰ্বৰ হাতৰ পৰা পাৰিবনে ৰক্ষা কৰিব দেৱতাক বুলি কনা প্ৰচণ্ড ধুমুহাৰ সৈতে যদি হয় সন্মুখীন তোমার গণিব সেই রাখাল কৃষ্ণই সাধারণ জ্ঞানে নকৰিবা তুমি দ্বাৰকাপতি যাৰ জবন কংস পৌণ্য গাঁঠিবিৰক বধ কৰিছিল তেওঁ অৱলীলাৰ পাতে আৰু দৈত্যপতি ৰুক্মিণী স্বয়ম্বৰৰ কথা জানো তোমাৰ মনত নাই? ৰুক্মিণীৰ স্বয়ম্বৰত হোৱা অপমান পৰম্পৰাজনে এই অপমান অভিশাপ হৈ মই আছে শালবৰে ৰখি সমৰতে পোৱা যাব তাই উচিত প্ৰমাণ বাৰু দৈত্যপতি দেৱৰী মই এতিয়া বিদায়হে মাগিলো সেনাপতি সেনাপতি তুৰন্তে মোৰ দানৱৰ বিপুল বাহিনী কালিলৈ প্ৰভাততে যাত্ৰা কৰিম নাৰকানগৰে বন কৰি ৰাখাল কৃষ্ণ লুপ্ত কৰিম কৃষ্ণর নামেই ধরণীর করা দারুণ অত্যাচার ইমান অহংকাৰ সেই দুষ্ট দানৱৰ দেৱদ্বিজৰ ওপৰত আক্ৰমণ কৰেহি নিশ্চিন্ত হোৱা দেৱগণ এই বৰুৱা মেতাক কৰিব বিনা অধৰ্মই ধৰ্মৰ ওপৰত
নোয়ারে প্রভাব বিস্তার করিব কথা কথা দাদা পিতা অধর্মই ধর্মর কর প্রভাব বিস্তার করিব নোয়ারে কদাপি কিন্তু অধর্ম চলাইছে প্রয়াস অহরহ ধর্ম ধর্মরে ফেরা তুমি চলাইছে তাণ্ডব ধর্মের পরাজয় নয় সম্ভব তুমি আমি সমগ্র বিশ্ব ধর্মের বলতে স্থির হয়ে আছে সেই কথা মই স্বীকার করি কিন্তু আজি আজি ধর্মরে সংকট ইয়ারে লক্ষণে অতিথি গুরুত্ব মই কিন্তু বুঝা নাই কৃষ্ণ তোমার কথার রহস্য একটু দেখি কথা আকসির তোমার কাছে